নমস্কাৰ, মুক্তাকাশৰ ডেইলী ভকেবুলাৰীলৈ আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ। দিনটোৰ প্ৰথমটো শব্দ হ'ল অৱহেলা, যাৰ অৰ্থ হৈছে কিহবাৰ প্ৰতি সন্মান বা বিবেচনাৰ অভাৱ। ইয়াক ইংৰাজীত আমি নেগলিজেন্স বা ডিছৰিগাৰ্ড বুলি কওঁ, যাৰ অৰ্থ হ'ল লেক অফ কনচিডাৰেশ্যন অৰ ৰেচপেক্ট ফৰ সামথিং। অৱহেলা শব্দটো আমি এই বাক্যত এনেদৰে ব্যৱহাৰ কৰিলোঁ। চহৰখনৰ উন্নয়নৰ প্ৰতি কৰি অহা অৱহেলা প্ৰবঞ্চনাৰ বিৰুদ্ধে ৰাইজ একত্ৰিত হৈ মাত মতাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। দিনটোৰ দ্বিতীয়টো শব্দ হ'ল বাৰে বৰণীয়া, যাৰ অৰ্থ হৈছে বিভিন্ন ধৰণৰ ৰঙেৰে ভৰি থকা। ইংৰাজীত ইয়াক আমি কালাৰফুল বুলি কওঁ, যাৰ অৰ্থ হ'ল ফুল অফ ডিফাৰেণ্ট কালাৰ্ছ। বাৰে বৰণীয়া শব্দটো আমি বাক্যটোত এইদৰে ব্যৱহাৰ কৰিলোঁ। প্ৰকৃতি আৰু বিভিন্ন বাৰে বৰণীয়া জনগোষ্ঠীৰ স্বকীয় ভাষা সংস্কৃতিৰ ৰম্যভূমি হ'ল পাহাৰীয়া জিলা ডিমা হাছাম। দিনটোৰ অন্তিমটো শব্দ হৈছে আমেজ, যাৰ অৰ্থ হ'ল আনন্দিত বা আমোদিত বা সন্তুষ্ট হোৱা অৱস্থা। ইংৰাজীত ইয়াক আমি মেৰিটমেণ্ট অৰ প্লেজাৰ বুলি কওঁ, যাৰ অৰ্থ হ'ল দ্য ষ্টেট অফ জয় অৰ ছেটিছফেকশ্যন। শব্দটোক আমি বাক্যত এনেদৰে ব্যৱহাৰ কৰিলোঁ। ল'ৰাটোৱে চিনেমাখনৰ চৰিত্ৰটো নকল কৰি দেখুওৱাত গাঁৱৰ মানুহে চাই বৰ আমেজ পালে। আশা কৰোঁ শব্দকেইটা আপোনাৰ কামত আহিব। চাবলৈ নাপাহৰিব মুক্ত আকাশ। ধন্যবাদ।